Hey guys, Gaoliya Suwali Unity video le more Roji apnaka punarbar swagatam janaisu. Akhomor comedic queen khyata janapriya abhinetri Chetana dahor ase eti aji bhal khobor. Ise ki bhal khobor ase abhinetri gora ki janiboloi sabalaibo apnaloke video to olop skip na kara koi hekholoi aru video to apnaloke share koribo. তে আপোনাকে জনাবছন অভিনেত্রী চেতনা দাসৰ অভিনয় চাবৰ কোনে কোনে ভাল পায় কিয়নো অভিনয়ৰ তৰফৰ পৰা আহিছে তেখেতৰ এটি ভাল খবৰ আপোনালোকে বাৰু গম পালেনে অভিনেত্রী চেতনা দাহে একাকী সিনেমাখনৰ বাবে বেষ্ট এক্ট্ৰেছ খিতাপ লাভ কৰিবলৈ সক্ষম হল ইন্টাৰনেশ্যনেল ডকুমেণ্টৰী ফিল্ম ফেষ্টিভেলত ভাল খবৰটো কিন্তু আপোনালোকে শেয়ার কৰি দিব আৰু সামাজিক মাধ্যম যোগে দেখতে সকলকে ধন্যবাদ জনাইছে এই পুরস্কারৰ অংশীদাৰ হবলৈ পাই আজি ভিডিওটো আছলিমানে ভিডিওটো আপোনালোকে যদি ভাল পালে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দি কাটা টকা বেলাটো প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিও বিলাকৰ নোটিফিকেশন আপোনালোকে সকলোতকৈ আগত পায় প্লিজ সাবস্ক্রাইব কৰি ৰাখিব দেই আৰু ভিডিওবোৰ কিন্তু সকলোবোৰ চাবা